মই বাৰে বাৰে আজি ইমান দিন চিঞৰি আছোঁ, নতুন আইনখন লৈ পেলাই আমি খুবেই হতাশাত ভুগিছোঁ প্ৰতিজন ড্ৰাইভাৰ। তো নতুন আইনখনক লৈ এটাই কথা, আইনখন বাতিল হ'ব লাগে, চৰকাৰে নতুন আইন এখন আনক, বেলেগ ধৰণে আনক, য'ত ড্ৰাইভাৰৰ ভৱিষ্যতো সুৰক্ষিত হয়। ইয়াততো চাৰিওফালৰ পৰা আমাৰ বেয়া দিনে আছে। তো কথা সেইটোৱে, এই আইনখনৰ বিৰুদ্ধাচৰণ কৰি এই আইনখনৰ বিপক্ষে আমি কাইলৈ পৰা কৰ্মবিৰতি ঘোষণা কৰিছোঁ। কাইলৈ পৰা আমি গাড়ী নচলাওঁ, কিয়নো আমি গাড়ী চলাবলৈ সাহস কৰিব পৰা নাই প্ৰতিজন ড্ৰাইভাৰে। তো কাইলৈ ৰাতিপুৱা 5 তাৰিখে ৰাতিপুৱা 5 বজাৰ পৰা আমি কৰ্মবিৰতি ঘোষণা কৰিছোঁ 48 ঘণ্টা, আৰু সেইটো সৰ্বাত্মকভাৱে হ'ব নৰ্থ ইষ্টত, প্ৰতিখন ৰাজ্যতে হ'ব নৰ্থ ইষ্টৰ। আৰু মই আশাবাদী কাইলৈ অসমৰ সকলো ঠাইত এই বন্ধৰ ইমানেই প্ৰভাৱ পৰিব যে মই আশা কৰিম এনেকুৱা বন্ধ যাতে আগতে হোৱা নাই তেনেকুৱা এটা দৃশ্য কাইলৈ দেখিবলৈ পাম বুলি মই আশাবাদী। কিয়নো ৰাইজে বুজি পাইছে এই আইনখন প্ৰতিজন চালকৰ কাৰণে, প্ৰাইভেটেই হওক বা পাব্লিকেই হওক। এইটো 48 ঘণ্টা আমি এতিয়া প্ৰথম ষ্টাৰ্টিংটো আমি 48 ঘণ্টা কৰিছোঁ। তাৰপিছত যদি চৰকাৰে আমাৰ লগত কোনো ধৰণৰ আমাক আশ্বাস নিদিয়ে বা আমাক সুবিধাজনক কিবা এটা কথা নকয়, যদি আমি ভুল নাযাওঁ তেওঁলোকৰ কথাত, আইনখনৰ ওপৰত যদি একো সিদ্ধান্ত তেওঁলোকে নিদিয়ে, তেনেহ'লে এই কাৰ্যসূচী অনিৰ্দিষ্ট কাললৈকে চলিয়ে থাকিব যেতিয়ালৈকে ইয়াৰ উত্তৰ এটা আমি নাপাম। এইটো নৰ্থ ইষ্টত হ'ব, মই অলপ আগতে কৈ গ'লোঁ, নৰ্থ ইষ্টৰ 7খন ৰাজ্যত হ'ব, অসমত সৰ্বাত্মকভাৱে সকলো ঠাইতে প্ৰভাৱ পৰিব ইয়াত। আচলতে আমাৰ যৌথ সংস্থাই পৰিবহণ নিগমৰ গোটেইখিনি মিলি আমি এখন প্ৰেছ মিট দিছিলোঁ। তো প্ৰেছ মিটখনৰ মেইন উদ্দেশ্য আছিলে যি অপপ্ৰচাৰ চলিছে যে এই আইনখন বাতিল কৰা হ'ল, সকলো বন্ধ উঠাই লোৱা হ'ল, সেই অপপ্ৰচাৰৰ বিপক্ষে আমি এই সংবাদ মেলখন দিছিলোঁ। তো ইয়াত সেইটোৱে মানুহক বুজাব বিচাৰিছিলোঁ যে এইবোৰ মিছা কথা চলি আছে, ভুৱা বাতৰি চলি আছে, আচলতে আইন বাতিল হোৱা নাই আৰু আমি আমাৰ যিটো আন্দোলন কাৰ্যসূচী হাতত লৈছোঁ সেইটো বাহাল আছে। সেইখিনি কৰিবলৈ যাওঁতে এটা ভিন্ন মটৰ সংস্থাৰ কিছুমান বিষয়ববীয়াই অপ্ৰয়োজনীয়ভাৱে বহুত দীঘলীয়া বক্তৃতা দি আছিলে, যিটো মোৰ সহ্য নহ'লে। আজি 8-9 দিন ধৰি মই ঘৰৰ বাহিৰত আছোঁ, না খাইছোঁ, না শুইছোঁ, না গা ধুইছোঁ, এসাঁজ খালে মই দুসাঁজ খাবলৈ পোৱা নাই। এইটো নহয় যে পইচা নাই কাৰণে খোৱা নাই, সময় পোৱা নাই, দৌৰি আছোঁ। এইখিনি কৰিছোঁ মই কাৰ কাৰণে, সমূহ চালকবোৰৰ কাৰণে কৰি আছোঁ। তাত কোনোবা মানুহে ৰাজনীতি মুনাফা আদায় কৰি এঘণ্টা বক্তৃতা দিব আৰু মই ওচৰত বহি শুনি থাকিম, সেইটো জীৱনত কেতিয়াও হ'ব নোৱাৰে। আৰু আমাৰ এই আন্দোলনটোৰ দৰে ৰাজনীতিকৰণ কেতিয়াও হ'ব নোৱাৰে, তাৰ মই পূৰা ফুল বিৰুদ্ধে আছোঁ। আৰু সেইটো কাৰণে মোক খং উঠিছিলে, আচলতে খুব ভয় হৈছিলে যে আমাক ইউজ কৰি পেলাই তাত ৰাজনীতিকৰণ কৰা নহ'ব। যি মানুহে গাড়ী চলোৱা নাই, যি মানুহে গাড়ী ড্ৰাইভাৰৰ বিষয়ে একো নাজানে, তেওঁলোকে ডাঙৰ ডাঙৰ কথা ক'ব আৰু আমি মই ওচৰত বহি শুনি থাকিম, সেয়া হ'বই নোৱাৰে। সেইকাৰণে মই আধাতে উঠি আহিলোঁ, মোৰ কথা চিধা, কথা শ্বৰ্ট হ'ব লাগে আৰু ৰাইজৰ বুকুত সোমাব লাগে। আমি ৰাইজক জনাবৰ কাৰণে মিটিংখন দিছোঁ যে যিমান বাতৰি চলি আছে সেইখিনি ভুৱা, আৰু মেইন উদ্দেশ্যটো হ'ল যে আমি আন্দোলন কৰি গৈছোঁ, এই আইনখনৰ বিৰুদ্ধাচৰণ কৰি আছোঁ, আৰু যেতিয়ালৈকে আইনখন বাতিল নহয় তেতিয়ালৈকে আমি এই আন্দোলন আমাৰ অব্যাহত থাকিব, আমাৰ মূল কথা সেইটো। সেই কথাপা ফালৰি কাটি দুনিয়াৰ কোনো সংলগ্ন নোহোৱা কথা কিছুমান কৈ সময় নষ্ট কৰাৰ পক্ষপাতিতা মই কেতিয়াও নকৰোঁ, কিয়নো আমি সময়ত চলা মানুহ। 1:12 বুলি ক'লে 12, 11 বুলি ক'লে 11, কথাবোৰ তেনেকুৱা। কিন্তু এওঁলোকে 10টা বজাত মিটিংখন কল কৰি, মই 10টাৰ পৰা 11:15 ৰৈ আছোঁ, একো মিটিং হোৱা নাই। ইয়াত ৰাজবিটি দুনিয়া নাইট চুপাৰ ড্ৰাইভাৰবোৰ ৰাতি টোপনি খতি কৰি আহি পেলাই ৰৈ আছে আমাৰ লগত কথা পাতিবৰ কাৰণে। তাত 11:15 মিটিং হৈছে, তাৰ ওপৰত এঘণ্টা লেকচাৰ দিছে, তেনেকুৱাবোৰ মোৰ সহ্য নহয়। এনেকুৱা ধৰণৰ ৰাজনীতিকৰণ নকৰিবলৈ মই সকলোকে আহ্বান জনাইছোঁ। এইটো চালকৰ কাৰণে শুদ্ধ আৰু নিকাভাৱে কৰি যাওক, নিজৰ ব্যক্তিগত লাভালাভৰ কথা কোনো চিন্তা কৰিব নালাগে, আৰু কোনোবাই যদি চিন্তা কৰে তেওঁক এই আমাৰ সংগঠনৰ পৰা উলিয়াই দিয়া হ'ব। থেংক ইউ।